কলিয়াবৰৰ কামাখ্যা গাঁৱত পদুলিয়ে পদুলিয়ে দুটাকৈ বাঘৰ বিচৰণ। পুৱাই বাঘৰ বিচৰণক লৈ আতংকিত কামাখ্যা গাঁৱৰ ৰাইজ। এবছৰ ধৰি সোণাৰী কামাখ্যা অঞ্চলত বিচৰণ বাঘ দুটাৰ। বাঘ দুটাক পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ। বাঘ পিঞ্জৰাবদ্ধ নোহোৱাত স্থানান্তৰ কৰা হৈছে পিঞ্জৰা। বন বিভাগৰ কাৰ্যক লৈ ৰাইজৰ মাজত প্ৰতিক্ৰিয়া। বাঘ দুটাক শীঘ্ৰেই পিঞ্জৰাবদ্ধ কৰাৰ দাবী অঞ্চলটোৰ ৰাইজৰ। এই সন্দৰ্ভত আমাক সবিশেষ ৰাইজৰ প্ৰতিক্ৰিয়া জনাব তপন শইকীয়াই। হয়, কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলত বাঘৰ আতংক আজিও অব্যাহত আছে আৰু বাঘে এতিয়া গাঁৱৰ মাজে মাজে প্ৰাতঃ ভ্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে। আজি পুৱা ভাগতে দুটাকৈ বাঘে সোণাৰী কামাখ্যা অঞ্চলত গৃহস্থৰ চোতালে চোতালে প্ৰাতঃ ভ্ৰমণ কৰা পৰিলক্ষিত হ'ল। গোহালিয়ে গোহালিয়ে গৰু বিচাৰি বাঘে বিচৰণ কৰা পৰিলক্ষিত হ'ল। এই মুহূৰ্তত মই উপস্থিত আছোঁ, আমি দেখুৱাইছোঁ কামাখ্যা গাঁৱৰ এয়া শ্ৰী শ্ৰী কামাখ্যা হৰি মন্দিৰ। আৰু এই গাঁৱৰ মাজত আহি বাঘে বিচৰণ কৰিছে আৰু এই কামাখ্যা গাঁৱৰ বৰ্তমান মই উপস্থিত আছোঁ আৰু কামাখ্যা গাঁৱৰ লোকসকল বৰ্তমান আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে। কাৰণ পুৱাৰ ভাগতে দুটাকৈ বাঘৰ মুক্ত বিচৰণ এই অঞ্চলটোত ৰাইজে প্ৰত্যক্ষ কৰিছে আৰু গোহালিত গৰু বিচাৰি ইতিমধ্যে বাঘে ভুমুকি মৰা পৰিলক্ষিত হৈছে। স্থানীয় লোকসকল আছে, আমি তেওঁলোকৰ কাষলৈ আহিবলৈ চেষ্টা কৰিছোঁ। আজি পুৱাৰ ভাগতে আপোনালোকে দুটাকৈ বাঘ দেখিছিলে, কেনেকুৱা অৱস্থাত বা ক'ত দেখিছিলে? হয়, ৰাস্তাত তিনিজন মানুহে দেখিলে, দেখি চিঞৰবাখৰ লগালে, মিষ্টাৰক মাতিলে। মিষ্টাৰ উঠিলে, আমি চব উঠিছোঁ আৰু গোটেই ঘৰৰ মানুহ গোটেই উঠিলোঁ। উঠি দৰ্জা খুলিয়ে পাছফালে বাৰান্দা পাই দেখিছোঁ আমাৰ বাৰীয়েদিয়ে দুটা বাঘ পাৰ হৈ গৈছে। আৰু দেখিবলৈ পোৱা গৈছিল যে কিছুদিন পূৰ্বলৈকে সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া যিসমূহ অঞ্চল আছে বা চাহ বাগিচা অঞ্চল আছে তাত বাঘে গৰু নিধন কৰিছিলে বা পশুধন নিধন কৰিছিলে। এতিয়া আহি গাঁৱৰ মাজত বাঘ আজি আহি পালে? হয়, গাঁৱৰ মাজলৈ আহিলে, আমাৰ ঘৰৰ নিজৰ গোহালিতেই দুৱাৰমুখলৈকে গৈছে। আৰু যোনগৰাকী বৌয়ে দেখিছিলে আমাৰ ঘৰৰ কাষৰে, বৌহঁতৰ গোহালিলৈ গৈছে, চবৰ গোহালিৰ দুৱাৰমুখলৈকে বাঘ গৈছে, খোজবিলাক আছে এতিয়াও। আৰু বাঘ দুটা হয় নিশ্চয়কৈ পুৱাই দুটাকৈ বাঘ এই অঞ্চলটোত ৰাইজে প্ৰত্যক্ষ কৰিছে। আৰু মই কৈছোঁৱে যে যি সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া চাহ বাগিচা অঞ্চল আছে বা পথাৰ আছে সেই অঞ্চলত ইতিমধ্যে বাঘে কেইবাটাও পশুধন নিধন কৰিছিল আৰু এতিয়া আহি বাঘ গাঁৱৰ মাজত বিচৰণ কৰা পৰিলক্ষিত হৈছে। বন বিভাগে পিঞ্জৰাও পাতিছিলে বাঘ ধৰিবৰ কাৰণে, কিন্তু সফল হ'লনে নে পিঞ্জৰা কি হ'ল? নাই, পিঞ্জৰাটো পাতিলে তেতিয়া বাঘটো ধৰিব বুলি দুদিন পাতিলে, তাৰপিছতে বাঘ আহিছিলোঁ ওচৰলৈ, সেইদিনা নপৰিল। পিছত বাঘটো পৰে বুলি পিঞ্জৰাটো ইয়াৰ পৰা লৈ গুচি গৈছে। মই এইটো পিছত শুনা গৈছে তেওঁলোকৰ ডিপাৰ্টমেণ্টেলি কিবা মানে খেলিমেলিৰ কাৰণে, কেইবাটাও বিভাগ আছে ফৰেষ্টত, তাৰে কোনোবাটোৱে ধৰিব নিবিচাৰে, গতিকে পিঞ্জৰাটো লৈ গৈ পেলাই গাঁৱতে কেম্পত ৰাখিছে আৰু ৰাইজ তেতিয়াৰ পৰাই ক্ষোভিত হৈ আছে যে বাঘটো কিয় ধৰিব নিবিচাৰে। আৰু এইটো এটা মানে বৃহৎ চক্ৰান্তৰ নিচিনা এটা অনুমান হৈছে যে আমাৰ গাঁওখন ৰিজাৰ্ভ ফৰেষ্টৰ পৰা যথেষ্ট দূৰত আছে, তাৰ মাজত এখন বাগান আছে, তাৰপিছত গাঁও, আৰু এইখন গাঁও 500 বছৰৰ গাঁও, এইখন আজিৰ গাঁও নহয়। এইটো নামঘৰ আপোনালোকে দেখিছে কিনাৰতে নামঘৰ, এই নামঘৰৰ মুখত যিটো সাৰ গৰু খেদি পেলাই লৈ গৈছে 5টা বজাত ৰাতিপুৱা, সেইটো এটা ভয়াৱহ কথা। আৰু ইয়াতে মানে এই বাঘটো মানে গাঁৱত থকাটোৱেই তেওঁলোকে বিচৰা নিচিনা এটা অনুমান হৈছে। তাত কিবা কিবি ব্যৱসায়িক কথাও আহিছে বুলি ৰাইজৰ বুবাবা হৈছে যে এইটো কিবা টুৰিজিমত এনেকুৱা লৈ যাব, কিবা ল'ব, বহুতে মাটিও চাইছে ইয়াত। এইবিলাক দুটাকৈ বাঘ ৰাইজে নিজে প্ৰত্যক্ষ কৰিছে, দুটা একেবাৰে প্ৰত্যক্ষ মানে আৰু একে মুখামুখি, আৰু প্ৰায় মানে 15-20 ফুট আঁতৰত বাঘ পোৱা হৈছে আজি ৰাতিপুৱা। যেতিয়া মানুহ মৰ্ণিং ৱাকত যায় সেইবিলাক মানুহ আজি পাৰ হৈ গ'ল, মানুহ গাঁৱৰ পৰা তেওঁলোকে ফুৰিবলৈ যোৱাৰ পিছত বাঘ গাঁৱতে আছে পদূলিত। এতিয়া ল'ৰা ছোৱালীবিলাক স্কুল যাবলৈ এতিয়া ভয় কৰিছে আৰু মানে গাৰ্জেনক পঠিয়াবলৈ ভয় কৰিছে, দুৱাৰ ঘৰ মাৰি পেলাই ভিতৰত ল'ৰা ছোৱালী ৰাখিছে। এতিয়ালৈকেতো 40টাৰো অধিক পশুধন এই অঞ্চলটোত বাঘে নিধন কৰিছে, গৰু ছাগলী হওক বা গাহৰি হওক অন্যান্য জীৱ জন্তু 40টাৰো অধিক নিধন কৰিছে। কিন্তু তাৰপিছতো বন বিভাগে বাঘটো খেদি পঠিয়াবৰ বাবে বা ইয়াৰ পৰা আঁতৰাই পঠিয়াবৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰা আপোনালোকে দেখিবলৈ পাইছেনে বা কি দাবী কৰিব? আমিতো কৈ আছোঁ সেইমতেই ফৰেষ্টৰক, এতিয়াই নহয় আগৰ পৰাই কৈছোঁ, ইয়াত অকল বাঘেই নহয় হাতী ম'হ সকলোৰে সন্ত্ৰাস, সকলোবিলাকে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। ইতিমধ্যে আজি প্ৰায় 4-5 মাহৰ আগৰ পৰাই 3-4টা বাঘ আহি ইয়াত মানে বিচৰণ কৰি ফুৰিছে। ইয়াত মানুহ গৰু জীৱ জন্তু একো পুহিব নোৱাৰা অৱস্থাত পৰিছে, এতিয়া মানুহৰ আনকি মানুহলৈও সংকটত আহিছে। গতিকে বন বিভাগে এইখিনি যদি নকৰে অতি শীঘ্ৰে তেতিয়াহ'লে আমি ৰাইজ জাগ্ৰত হ'ব লাগিব। তেওঁলোকে এবাৰ পিঞ্জৰা পাতিলে কিন্তু আকৌ উঠাই লৈ পিঞ্জৰা পাতিলে পতাৰ পিছত তেওঁলোকে জানো কি কাৰণত, সেইদিনাখন শুনাৰ কথাত যে পিঞ্জৰাৰ ওচৰলৈকে বাঘ আহিছিল, কিন্তু তাৰপিছতেই পিঞ্জৰা উঠাই লৈ গুচি গৈছে। সেইটো কি কি হৈছে নাজানো, তেওঁলোকৰ কি